লৈ আহিছো সবিস্তাৰে গুৰুত্বপূৰ্ণ খবৰ। দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ পুনৰ উত্থান ঘটিছে। এইবাৰ কংগ্ৰেছে পুনৰ বিজয়ৰ হাঁহি মাৰিবলৈ সক্ষম হৈছে আৰু য'ত ধাৰাসায়ী হৈছে বিজেপি। বিজেপিক পৰাস্ত কৰি পুনৰ জয়ী হৈছে কংগ্ৰেছ। এই মুহূৰ্তৰ এক ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো। আজিৰ দিনটোৰ এক গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক জনাই আছো। মই যাব বিচাৰিছো প্ৰাঞ্জলৰ ওচৰলৈ। নিশ্চিতভাৱে চিমলাত হৈছে এই বৃহৎ জয়, কংগ্ৰেছৰ হৈছে এই বৃহৎ জয়, য'ত 34টা পৌৰসভা সমষ্টি আছিল আৰু 34টা পৌৰসভা সমষ্টিৰ যি 24টাত কংগ্ৰেছৰ জয়ী হৈছে। ফুল প্লেটত জনাইছো সেই বিস্তৃত খবৰ, ৱালত জনাইছো। নিৰ্বাচনত মুখ ঠেকেচা খালে বিজেপিয়ে। দেখিবলৈ পোৱা গৈছে এইবাৰ নিৰ্বাচনত মুখ ঠেকেচা খাইছে বিজেপিয়ে। চিমলা পৌৰ নিৰ্বাচনত বৃহৎ জয় কংগ্ৰেছৰ। চিমলাৰ হৈছে এই বৃহৎ জয় চিমলা পৌৰ নিৰ্বাচনত বিজেপিক পিছ পেলাই বৃহৎ জয় কংগ্ৰেছৰ। চিমলা পৌৰ নিৰ্বাচনত বিজেপিক পিছ পেলাইছে আৰু এটা দশকৰ পিছত চিমলা পৌৰ নিৰ্বাচনত জয়ৰ মুখ দেখা পাইছে কংগ্ৰেছ দলটোৱে। বৃহস্পতিবাৰে পৌৰ নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছতেই বৃহৎ জয় কংগ্ৰেছৰ। 24টাত জয়ী হৈছে কংগ্ৰেছ, 9টাত জয়ী হৈছে মাত্ৰ বিজেপি। 34টা ৱাৰ্ডৰ 24টা ৱাৰ্ডৰ দখল কৰে কংগ্ৰেছে আৰু মাত্ৰ কেইটামান ৱাৰ্ড দখল কৰি ক্ষান্ত থাকিবলগীয়া হয় শক্তিশালী বিজেপি দলটো। আমি আপোনালোকক জনাই আছো আজিৰ দিনটোৰ অন্যতম গুৰুত্বপূৰ্ণ খবৰ। আম আদমি পাৰ্টীয়েও লাভ নকৰিলে কোনো এটা ৱাৰ্ড। চিমলাৰ অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ, পলিটিকেল ব্ৰেকিং। কংগ্ৰেছৰ এই বৃহৎ জয়ৰ পিছতেই ধন্যবাদ দিছে চিমলাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। কংগ্ৰেছে লাভ কৰিলে মুঠ 24টা ৱাৰ্ড আৰু এয়া কংগ্ৰেছৰ বাবে বৃহৎ সফলতা দেখিবলৈ পোৱা গৈছে। কংগ্ৰেছৰ এই সফলতাই উৎসাহিত কৰি তুলিছে সকলোকে। আৰু এনেধৰণৰ এই মুহূৰ্তত দেখিবলৈ পাইছে নিৰ্বাচনত মুখ ঠেকেচা খালে বিজেপিয়ে। এই মুহূৰ্তৰ অতিকৈ গুৰুত্বপূৰ্ণ খবৰ আমি জনাই গৈছো চিমলাৰ এই গুৰুত্বপূৰ্ণ খবৰটো। চিমলা পৌৰ নিৰ্বাচনত বৃহৎ জয় কংগ্ৰেছৰ। দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ উত্থান ঘটিছে চিমলা পৌৰ নিৰ্বাচনত। বিজেপিক পিছ পেলাই বৃহৎ জয় লাভ কৰিছে কংগ্ৰেছ দলটোৱে। শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে আগন্তুক কৰ্ণাটক নিৰ্বাচনৰ ক্ষেত্ৰতো যে কংগ্ৰেছ দলৰ উত্থান ঘটিব, এই ক্ষেত্ৰত সমীক্ষাই প্ৰকাশ কৰিছে। চি ভোটাৰে কৈছে যে কংগ্ৰেছে হয়তো চৰকাৰ গঠন কৰিব পাৰে কৰ্ণাটকত। আৰু সেই মুহূৰ্ততে আমি আপোনালোকক জনাই আছো এইবাৰ চিমলাত দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ উত্থান। আৰু কেৱল চিমলা কৰ্ণাটক নহয়, অসমৰ ৰাজনীতিতো শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ উত্থান দেখিবলৈ পোৱা গৈছে। বিশেষকৈ কাৰ্বি আংলঙৰ ৰাজনীতিত এতিয়া প্ৰাক্তন বিজেপি বিধায়ক কংগ্ৰেছত যোগদান কৰিছে। তাৰ সমান্তৰালভাৱে মুখ্যমন্ত্ৰীগৰাকীয়েও কৈছে যে তেওঁক চিনি নাপায়, প্ৰাক্তন বিধায়কক চিনি নাপায়, য'ত 2016 চনত মুখ্যমন্ত্ৰীগৰাকী কেন্দ্ৰীয় মন্ত্ৰী, কেবিনেট মন্ত্ৰী আছিল আৰু তেওঁ আছিল এগৰাকী বিধায়ক। আৰু তেনেধৰণৰ নেতা এতিয়া কংগ্ৰেছত যোগদান কৰিছে। তাৰ সমান্তৰালভাৱে এই মুহূৰ্তত জনাইছো চিমলাৰ এই গুৰুত্বপূৰ্ণ খবৰটো, কেনেধৰণৰ কংগ্ৰেছৰ উত্থান হৈছে চিমলাত। চিমলা পৌৰ নিগমৰ নিৰ্বাচনত বিজেপিয়ে লাভ কৰিলে মাত্ৰ 9টা ৱাৰ্ড আৰু 24টা ৱাৰ্ডত জয়ী হৈছে কংগ্ৰেছ। নিৰ্বাচনত মুখ ঠেকেচা খাইছে বিজেপিয়ে। যিটো দলক অন্যতম শক্তিশালী দল বুলি কোৱা হয় সেই দলটো এটা মুখ ঠেকেচা খাবলগীয়া হৈছে। চিমলাৰ পৰা এয়া আৰম্ভ হৈছে হয়তো কংগ্ৰেছৰ উত্থান দেখিবলৈ পোৱা গৈছে। কংগ্ৰেছে এতিয়া নিৰ্বাচনত ক'ৰবাত নহয় ক'ৰবাত উন্নতি কৰা দেখিবলৈ পোৱা গৈছে, ক'ৰবাত নহয় ক'ৰবাত উত্থান হোৱা দেখিবলৈ পোৱা গৈছে। পৌৰসভাৰ পৰা আৰম্ভ কৰি আহি থকা বিধানসভা নিৰ্বাচনলৈ চি ভোটাৰৰ সমীক্ষাই এই কথাটো স্পষ্ট কৰি দিছে যে কংগ্ৰেছৰ প্ৰগতি হৈছে, কংগ্ৰেছক আকৌ ৰাইজে আঁকোৱালি ল'বলৈ আৰম্ভ কৰিছে।